Prideest Entertainment presents. হক দিয়া, অস্থি যে দিব পাৰিলা বৰ ডাঙৰ কাম হ'ল, নহয়নে নব? মোৰ মনটো এতিয়া বৰ মুকলি লাগিছে। মন্ত্ৰ গাই অস্থিখিনি দিওঁতে অমৰে বৰ কান্দিলে জানা। দুখ লাগিছিল চাগে, হাজাৰ হ'লেও বাপেক নহয় জানো। টকাৰ কাৰণে বলিয়া ছোৱালী ধনী হোৱাৰ লোভ দেখুৱাই তাইৰ পৰা আমি বহুত কিবা কিবি আদায় কৰিব পাৰিম। তাই চৌধুৰী কোম্পানীজৰ মালিক হ'লো বুলি ভাবিলো, মাটিত ভৰি নুঠুৱাই হ'ল। আমাৰ কামবোৰ সৰু হ'ব পাৰে, কিন্তু মনবোৰ ডাঙৰ। আমাৰ মনবোৰ আপোনালোকৰ নিচিনা লেতেৰা নহয়। এইটো কিন্তু আপুনি ভাল কাম নকৰিলে। কোনটো ভাল কাম নকৰিলো শিৱ? তোকো চৰ এটা নমৰাছো। লিজাৰ কাৰণে আজি তুমি বাচি গলা। চাওঁ কি আনিলা। ৰবা, বস্তু চোৱাৰ আগতে মোৰ প্ৰশ্নৰ সঁচা উত্তৰ দি লোৱা। তুমি সেই শ্বপিং মলখনলৈ কিয় গৈছিলা? কিয় গৈছিলা মানে, কলৈ দেখোন? তোমাৰ কাৰণে মই এটা গিফ্ট আনিব গৈছিলো। মোক একো নোকোৱাকৈ তুমি মোৰ বাবে কি কিনিব গৈছিলা? সারপ্রাইজ দিলো হয় তোমাক। মোৰ আজি বার্থডে নেকি? নে আজি আমাৰ ম্যারেজ এনিভার্সারি যে তুমি সারপ্রাইজ গিফট দিয়াৰ কথা ভাবিলা? আরে বা, মই তোমাক কি এনে গিফট দিব নোৱাৰো? বিয়াৰ পাছৰ পৰা আজিলৈকে মই নোখোজাকৈ তুমি কিবা এটা দি পাইছানে যে আজি দিবৰ মন গল? কি কোৱেশ্যনছ কৰি থাকা তুমি? এটা কথা কোৱা, মইতো তোমাক সুধিব পাৰো, তুমি শ্বপিং মলটোলৈ কিয় গৈছিলা? মই তালৈ কিয় গৈছিলো তাৰ প্ৰমাণ এয়া, মোৰ কেইটামান দৰকাৰী বস্তু আনিবলৈ গৈছিলো। মইতো তাত প্ৰায় শ্বপিং কৰোঁ। মানে মোৰ কিবা দৰকাৰী বস্তু আনিবলগীয়া নাথাকে নেকি? মইও যাব পাৰোঁ। তুমি যে কাৰোবাক চিঞৰি মাতিছিলা, তুমি কাক মাতিছিলা? সঁচা কথা কোৱা সাগৰ, তুমি তালৈ কাক বিচাৰি গৈছিলা? হঠাৎ এজন বহুত পুৰণি মানুহে মোক দেখা দিলে, তেওঁকে মাতিছিলোঁ। কথাটো কিমান পাৰ্চেণ্ট সঁচা আৰু কিমান পাৰ্চেণ্ট মিছা? 100% সঁচা। ঠিক আছে, তোমাৰ কথাকে বিশ্বাস কৰিলোঁ বাৰু। কিন্তু যদি তুমি মোক কিবা মিছা কৈছা বা মোৰ পৰা কিবা লুকুৱাইছা, অপকাৰ কিন্তু তোমাৰেই হ'ব। তুমি মোক সব কথাতে ইমান বেছি সন্দেহ কিয় কৰা লিজা? তোমাক সন্দেহ কৰিবলগীয়া নোহোৱাহেঁতেন মই ভাল পালোঁহেঁতেন। তোমাক মই সন্দেহ কৰোঁ কাৰণ তুমি মোক মিছা কথা কোৱা, ফাঁকি দিয়া, সেইকাৰণে। তোমাক কি কথাত মই কি ফাঁকি দিলোঁ কোৱা? তুমি যে ক'লা আজি পুৰণা চিনাকি মানুহ এজনক হঠাৎ লগ পাই মাতিলা বুলি, সেইটো তুমি মোক ফাঁকি দিলা। কাৰণ তুমি যাক মাতিছিলা মই দেখিছিলোঁ সেইগৰাকী এগৰাকী মহিলা আছিল। মোক এনেকৈ ফাঁকি নিদিবা সাগৰ, কাৰণ মই এজনী মূৰ্খ ছোৱালী নহয়। বৰমা, চাহ দে। ৰাধা, মই তুলৈ অনা কাপোৰযোৰ তই ভাল পাইছনে নাই নকলি দেখোন। মোলৈনো সেইবোৰ কিয় আনিব লাগে? তই ভাল পাইছনে নাই সেইটো ক। আপুনি দিয়া বস্তু বেয়া বুলি কোৱাৰ ক্ষমতা মোৰ নাই। আপুনি যি দিয়ে সেয়ে ভাল, বহুত ভাল। আপোনাক কথা এটা ক'ব লগা আছিল বৰমা। মই ইয়াৰ পৰা যোৱাৰ কথা ভাবিছোঁ। আৰুনো কিমান কাম কৰা মানুহ হৈ থাকিম। কলৈ যাবি? ভাগ্যই যলৈ নিয়ে তালৈকে যাম।
শিৱই মোক লৈ যোৱাৰ কথা কৈছে বৰমা। তাৰ মানে শিৱও যাব? মোক বেয়া চেয়া নাপাব বৰমা। মই নথকাত এনেকুৱা এটা ঘটনা হ'ল যে তই আৰু শিৱই একেলগে ঘৰ এৰি যোৱাৰ কথা ভাবিলি। নাই, একো হোৱা নাই। ৰবি, ৰাধা, তই ইয়াৰ পৰা যাব খুজিছ যা, কিন্তু মোক মিছা কথা কৈ নাযাবি। সঁচা কথা ক, তহঁতি ইয়াৰ পৰা কিয় যাবলৈ ওলাইছ? আগৰদাৰ বৌয়ে মোক বৰ বেয়া ব্যৱহাৰ কৰে বৰমা। লিজাই কিবা এটা বেয়া কৰিলে বুলিয়ে তহঁতি ইয়াৰ পৰা যোৱাৰ কথা চিন্তা কৰিলি? আমাৰ ইমান দিনৰ মৰম চেনে, এজনী মানুহে দুটামান বেয়া কথা কোৱাৰ বাবে তহঁতি পাহৰি গ'লি? আপোনালোকৰ মৰম চেনেহৰ কথা জীৱনত কেতিয়াও পাহৰিব নোৱাৰো বৰমা। কিন্তু কিন্তু আৰু কিমান সহ্য কৰি থাকি কাম কৰা মানুহ হ'লো বুলি আমাৰো জানো মান সন্মান বোলা বস্তু একো নাই। মনৰ মানুহটোৰ আগতে যদি এনেকৈ মাৰপিট কৰে কোনে সহ্য কৰি থাকিব বাৰু? কি, লিজাই তোক মাৰিছে? অঁ বৰমা, আপুনি নথকাত এটা সাধাৰণ কথাতে বৈ আমাৰ কামবোৰ সৰু হ'ব পাৰে, কিন্তু মনবোৰ ডাঙৰ। আমাৰ মনবোৰ আপোনালোকৰ নিচিনা লেতেৰা নহয়। এইটো কিন্তু আপুনি ভাল কাম নকৰিলে। কোনটো ভাল কাম নকৰিলো? শিৱ, তোকো চৰ এটা নমৰাছো। কল বুলি কৈছো নহয়, এইখন ঘৰত আৰু এক ছেকেণ্ড থাকিব নোৱাৰ। বাইদেউ, মানুহসকলক মানুহ বুলি জ্ঞান কৰিবলৈ শিকিব, টকা পইচাই সকলো নহয়। বলা বলা আমি যামগৈ। ৰবি ৰবি ৰবি, ক'ত যাওঁ তহঁত? এইখন ঘৰৰ গেটৰ পৰা বাহিৰ হোৱাৰ লগে লগে মই পুলিচক ফোন কৰি জনাই দিম যে তহঁতে বহুত টকা আৰু গহনা লৈ পলাই গৈছ। মই আৰু নাথাকো বৰমা, মোক আপুনি ক্ষমা কৰি দিব। ঘৰখনত এইবোৰ কি হৈছে অ ৰাধা? এটা এটাকৈ সকলো মানুহে দেখোন মোক এৰি যাবলৈ ওলাইছে বৰমা। ঘৰখন বচাওক বৰমা, এনেকুৱা এখন ঘৰ এনেকৈ ধ্বংস হৈ যাবলৈ নিদিব। বচাওক বৰমা। হেৰা, এই ৰাধাৰ কথাটো গম পাইছে নাই? কি কথানো? তাই বোলে যাবগৈ, আৰু লগতে এই শিৱও আমাৰ ঘৰৰ পৰা একেবাৰে যাবগৈ। সিহঁত দুটাৰ মাজত যে কিবা এটা আছে মই আগতে আইডিয়া কৰিছিলোঁ। কি আইডিয়া কৰিছিলা? তুমি যদি কথাবোৰ গম পাইছিলা আমাক নজনালা কিয়? এনেকৈ লৈ যাব বুলি ভবা নাছিলোঁ, ভাবিছিলোঁ এনেই চাগে দুয়োটাই মোক চুপতি মাৰি থাকে। আৰে মই কি ক'ব খুজিছোঁ তুমি বুজাই নাই। শিৱই ৰাধাক হৰণ কৰি নিব সেইটো ক'ব খুজিছাতো? নহয়, আমি নথকাত ৰাধাৰ লগত লিজাৰ কিবা লাগিল, লাগিল মানে একেবাৰে মাৰপিটেই হ'ল। এতিয়া ৰাধা বোলে আমাৰ ঘৰেৰে গুচি যাব। মাৰপিট মানে ৰাধাই লিজাক মাৰিলে নেকি? কি কথা কোৱা হে, ৰাধাই লিজাক মাৰিলে এইখন ঘৰত মানুহ থাকিব পাৰিব নেকি? লিজাইহে ৰাধাক মাৰিলে, আৰু তাকে দেখি শিৱই তাইক ইয়াৰ পৰা লৈ যাব খুজিছে। কিন্তু আমি ঘৰত নথকাত গ'লে বেয়া হয় বুলিয়ে সি নগ'ল। এই লিজাজনীৰ পৰা দেখোন ঘৰত মানুহ থাকিবই নোৱাৰা হ'ল। হয় দেই, বৰ বেলেগ ধৰণৰ ছোৱালী এজনী। ড্ৰাইভাৰে সদায় মালিকৰ নিৰ্দেশত গাড়ী চলায় বৰমা। ড্ৰাইভাৰে ভাল ৰাস্তাত নিবলৈ খুজিতে যদি মালিকেই বেয়া ৰাস্তাত নিবলৈ ধমকি দিয়ে তেতিয়া ড্ৰাইভাৰৰ ওচৰততো একো উপায় নাথাকে। মালিকৰ প্ৰতি মৰম নাথাকিলেও গাড়ীখনৰ প্ৰতিটো তোৰ মৰম থাকিব লাগে। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, স্যাভলন এন্টিসেপ্টিক লিকুইড, একনিস্টার, জকি, অর নাথিং, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হারা, কচ্চি ঘানি আৰু গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার, এসে কমাল কে বাল কি সব কহে ও মাই গড। মিউজিক ইজ মাই সোল, কিন্তু মোৰ ঘৰখনত কোনেও সাপোর্ট নকৰে। মই খুব এম্বিশিয়াস নাছিলো, কিন্তু হঠাৎ এদিন তেওঁৰ কেইটামান কথাই মোৰ জীৱনৰ গতিপথেই সলাই দিলে।
এতিয়া তেওঁ মোৰ মাজত নে মোৰ সংগীতত? এই লিজাজনীৰ পৰা দেখোন ঘৰত মানুহ থাকিবই নোৱাৰা হ'ল। হয় দেই, বৰ বেলেগ ধৰণৰ ছোৱালী এজনী। এতিয়া কি হ'ব, ৰাধা থাকিবনে যাব? পেহীয়ে কোৱা মতে ৰাধা থাকিব বিচাৰিলেও শিৱই তাইক থাকিবলৈ নিদিয়ে। সি তাইক লৈ গৈ বোলে বিয়া পাতিব। তাৰমানে শিৱও যাবগৈ? যাবগৈ। বৰ বেয়া কথা হ'ব জানানে, ঘৰখনত দেখোন কাম কৰা মানুহেই নাথাকিব। কাম কৰা মানুহৰ কি আকা, আনি ল'বা কোনোবা এজনীক। যি দেখিছোঁ আমাৰ অফিচ কলেজ যোৱাৰ সময়ত খোৱা বোৱাৰ যোগাৰ দিয়া মানুহো নাইকিয়া হ'ব। দুদিনমান চাগৈ নিজৰ কাম নিজে কৰিব লাগিব। মই ঘৰত ৰন্ধা বঢ়া কৰি কলেজ কৰিব নোৱাৰোঁ দেই, দৰকাৰ হ'লে বাহিৰতে খোৱা বোৱা কৰিম। খোৱা বোৱা বাহিৰত কৰিলেই ঘৰখনৰ সমস্যা সমাধান হৈ নাযায় স্মৃতি। ঘৰত কাম কৰা মানুহ নাথাকিব, সেইটো ডাঙৰ সমস্যা নহয়। ভাবিবলগীয়া কথাটো হ'ল ঘৰখন লাহে লাহে ভাঙি যাব ধৰিছে। ঘৰখনৰ মানুহবোৰ ইজনে সিজনৰ পৰা মানসিকভাৱে আঁতৰি গৈ আছে দেখোন। আমি সেই কথাটোহে চিন্তা কৰিব লাগিব স্মৃতি। বৰমা, আপুনি মোক মাতিছিলে। ঘৰখনত এইবোৰ কি হৈছে অ শিৱ? মই নথকাত এনেকুৱা এটা ঘটনা হ'ব বুলি জনা হ'লে মই ঘৰখন এৰি নগ'লোৱে হয়। আপুনি যোৱা নোযোৱাটো কথা নহয় বৰমা, কথা হ'ল ঘৰখন এতিয়া আৰু আগৰ ঘৰ হৈ থকা নাই। বৰদেউতা যোৱাৰ পাছৰে পৰা ঘৰখনত কাৰোবাৰ অভিশাপ লাগিছে বৰমা। সমস্যাৰ মূল কাৰণটো কি শিৱ? তই জানো এইখন ঘৰৰ এজন সদস্য নহয়, গণ্ডগোলটো মূল কি কাৰণ তই জানো, এবাৰ নিজে ভাবি চাব নালাগে। এৰা, সদস্যৰ দৰেই আছিলোঁ বৰমা, কিন্তু বৰ্তমান মই এইখন ঘৰৰ এটা ড্ৰাইভাৰ মাত্ৰ, এটা মামুলি ড্ৰাইভাৰ। ড্ৰাইভাৰে গাড়ীখন ভালকৈ চলালেহে মালিকজন ভালকৈ যাব। ড্ৰাইভাৰে সদায় মালিকৰ নিৰ্দেশত গাড়ী চলায় বৰমা। ড্ৰাইভাৰে ভাল ৰাস্তাত নিবলৈ খুজিতে যদি মালিকেই বেয়া ৰাস্তাত নিবলৈ ধমকি দিয়ে, তেতিয়া ড্ৰাইভাৰৰ ওচৰততো একো উপায় নাথাকে। মালিকৰ প্ৰতি মৰম নাথাকিলেও গাড়ীখনৰ প্ৰতিটোতো মৰম থাকিব লাগে। ইমান দিন নিজৰ বুলি চলাই থকা গাড়ীখন তই এনেকৈ এৰি যাব পাৰিবিনে? আমি সাধাৰণ মানুহ, মালিকৰ ভুলবোৰ শুদ্ধ কৰিব পৰা ক্ষমতা আমাৰ নাই নহয়। ভুলটো ক'ত আপুনিও জানে ময়ো জানো, কিন্তু মালিকৰ ভুল শুদ্ধ কৰিব পৰা ক্ষমতা আমাৰনো ক'ত? ক্ষমতা আৰু শক্তি মোৰো নোহোৱা হৈ আহিছে। বৰদেউতা থাকোঁতে কথাবোৰ বেলেগ আছিল, এতিয়া মই বৰ অসহায় অসীব। বৰদেউতা বৰ ভাগ্যৱান ব্যক্তি আছিল বৰমা, তেখেত পুণ্যৱান ব্যক্তি আছিল বাবেই ঘৰখনৰ এই পৰিৱেশবোৰ দেখাৰ আগতেই ভগৱানে তেখেতক ভগৱানৰ ওচৰলৈকে লৈ গ'লগৈ। ভগৱানে তেখেতৰ লগতে এই ঘৰখনৰ সুখ শান্তি সকলো লৈ গ'ল, আৰু এইবোৰ চাই থাকিবৰ বাবে আমাৰ দৰে পাপী জীৱবোৰক ভগৱানে জীয়াই ৰাখিছে। যিদিনাই সেইখন ঘৰৰ পৰা লক্ষ্মী স্বৰূপা ডাঙৰ বৌ ওলাই যাব লগা হ'ল, সেইদিনা এইখন ঘৰত দুৰ্ভাগ্যই প্ৰৱেশ কৰিলে বৰমা। ৰাধাক তই সঁচাকৈ লৈ যাবি নেকি? যাবতো কেতিয়াবাই লাগিছিল বৰমা, কিন্তু ঘৰখনৰ মায়াত বন্দী হৈ যাব পৰা নাছিলোঁ। কিন্তু মোৰ চকুৰ সন্মুখতে যেতিয়া ৰাধাই চৰ খাব লগা হ'ল, মই আৰু সহ্য কৰি থাকিব নোৱাৰোঁ বৰমা। ইয়াৰ পৰা গৈনো ক'ত থাকিবি? আপোনাৰ শপত, ৰাধাক মই বিয়া কৰাম, তাৰ পাছত গাঁৱৰ ঘৰলৈকে লৈ যাম। হাত দুখন আছে নহয়, কিবা এটা কৰি খাম আৰু। দোকাচ নোপোৱাকৈ থাকিলেও নিজৰ ঘৰত থাকিম, তাতেই শান্তি। হেৰা, ইয়াত অশান্তিত থকাতকৈ শান্তিত থাক, য'তে থাক ভালে থাকিবি বোপাই।
নাজানালে আর ঘরখনত বড় মনত পড়ে থাকি বর্মা তোক মই একটা বস্তু দিই তই লগত লৈ যাবি নে বৰদেউতাৰ গাড়ীখন তই লগত লৈ যা এইখন গাড়ীটোক মই মোৰ উপহাৰ হিচাপে দিছো নালাগে বৰমা সেইখন ইয়াতে থাক এদেউ গাড়ীখন বৰদেউতাৰ বৰ মৰমৰ আছিল বৰদেউতাৰ মৰমৰ বস্তুটো আপোনাৰ ওচৰত থকাটোহে উচিত এইখন ইয়াত ৰাখি মই কি কৰিম বৰমা আপুনি তাত বৰ্তাৰ স্মৃতিবোৰ বিচাৰি পাব এদেউ আপুনি গাড়ীখন দি বুলি ক'লে দিব নোৱাৰে নহয় ঘৰৰ কিবা এটা বস্তু আনক দিবৰ বাবে আগৰ দা বৌক সুধিব নালাগিব জানো সেইখন ঘৰৰ পৰা অতদিনে যিমানবোৰ পালো তাৰনো কি হিচাপ কৰিম আৰু টকা পইচাৰ হিচাপেতো সকলো নহয় দিয়কচোন আজিৰ যুগত টকা পইচাই সকলো শিৱ টকা পইচাৰ বাবে মানুহৰ ইমোশ্যন ফিলিংছ প্ৰেষ্টিজ সকলো শেষ হৈ যাব ধৰিছে ল'ৰা ছোৱালীৰে সৈতে মোৰ অকণমানি সংসাৰখন ব্যস্ততাৰে পৰিপূৰ্ণ সকলো ঠিকেই চলি আছিল হঠাতে সকলোৰে অজানিতে সংগোপনে পৰিয়ালটোলৈ কেতিয়া যে অমানিশা নামি আহিল উমানকে নেপালোঁ এটি এটিকৈ সকলো আঁতৰি গ'ল এতিয়া মাথো মোৰ এটাই প্ৰশ্ন মোৰ বাৰু ক'ত ভুল হ'ল শেষবাৰৰ কাৰণে চাফা কৰিছো আজি মই যামগে নহয় গম পাইছ নে নাই তোৰটো আৰু আৰামেই আৰাম চলাবলৈ কোনো নাথাকিব যে এনেও বৰদেউতা আৰু ডাঙৰ দা যোৱাৰ পাছত তোৰ আৰামেই আৰাম হৈছে কোনোদিন কাকো ক'তো তই বিপদত পৰিবলৈ দিয়া নাছিলি সদায় এনেকৈ থাকিবি দেই শিৱ কি হ'ল তোৰ কাৰ লগত কথা পাতি আছ গাড়ীখনৰ লগতে পাতি আছিলোঁ বহুদিন আমি একেলগে থাকিলোঁ যে হেৰি তই যাবলৈ মন যোৱা নাই কালিলৈ আমি যামগৈ নহয় মাজুদা কালিলৈ যাবি হ'বলা এই ৰাধাও যাব নেকি অঁ তাইকো লৈ যাম নোযোৱাকৈ থাকিব নোৱাৰনে নোৱাৰো মাজুদা মোৰ কথা বাৰু বাদেই দিছোঁ কিন্তু ৰাধাজনীয়ে বাৰু কিমান ইয়াক অপমান সহ্য কৰি থাকিব এৰা অপমান সহ্য কৰি আৰু কিমান থাকিব মানুহৰ মান সন্মানটো ডাঙৰ কথা হয় ঘৰখনৰ মানুহ হিচাপে তোক মই যাব দিব নালাগিছিল তই যাব নোৱাৰ ইয়াতে থাক বুলি ক'বলৈ মই যেন কিবা হেজিটেশ্যন অনুভৱ কৰিছোঁ স্বতঃস্ফূৰ্তভাৱে মই ক'ব পৰা নাই শিৱ তই যাব নোৱাৰ ইয়াত আৰু থকাৰ কথা নক'ব মজুদা ক'লেও আৰু থাকিব নোৱাৰো ইয়াত তোৰ আৰু ৰাধাৰ আমাৰ ঘৰখনৰ প্ৰতি যথেষ্ট কণ্ট্ৰিবিউশ্যন আছে কিন্তু দুৰ্ভাগ্যৰ কথা তহঁত আজি এই ঘৰখনৰ পৰা সসন্মানেৰে বিদায় ল'ব নোৱাৰিলি মাজুদা সেইখন ঘৰৰ কাৰো প্ৰতি আমাৰ বেয়া ভাৱ নাই ইয়াৰ পৰা গুচি যোৱাৰ পাছত ঘৰখনৰ কথাবোৰ আমাৰ মনত পৰি থাকিব মাৰ লগত বহি তহঁতৰ হিচাপ নিকাচবিলাক কৰি যাবি সেইখন ঘৰৰ পৰা অতদিনে যিমানবোৰ পালোঁ তাৰনো কি হিচাপ কৰিম আৰু টকা পইচাৰ হিচাপেতো সকলো নহয় দিয়কচোন
আজিৰ যুগত টকা পইচাই সকলো শিৱ। টকা পইচাৰ বাবে মানুহৰ ইমোশ্যন, ফিলিংছ, প্ৰেষ্টিজ সকলো শেষ হৈ যাব ধৰিছে। মাজুদা, আমাৰ দৰে সৰু মানুহবোৰে টকা পইচাতকৈ আন কিছুমান বেলেগ বস্তুতহে বেছি গুৰুত্ব দিওঁ। আমাকনো চলিবলৈ কিমান টকা পইচা লাগে? সকলো মানুহেই যদি তহঁতৰ দৰে হ'লহেঁতেন। বাৰু মই যাওঁ দে, অফিচত ইম্পৰ্টেণ্ট কাম আছে। মাজুদা, বেয়া চেয়া পাই নাথাকিব। গডরেজ এক্সপার্ট রিচ ক্রিম হেয়ার কালার এসে কমাল কে বাল কি সব কহে ও মাই গড।